নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে দেৰি হৈ গ'ল, কিয়নো আজি আমি আৰ্থিং কৰিম বুলি ভাবিছোঁ আৰু আৰ্থিং কৰা ভিডিঅ' আজি আপোনালোকক দেখুৱাবলৈ ভাবিছোঁ। আৰু আৰ্থিঙৰ বস্তুবিলাক আনোতে আমাৰ দেৰি হৈ গ'ল মানে কি হ'ল, যিখন লণ্ড্ৰীৰ পৰা আমি কয়লা উঠাই আনো মানে আৰ্থিং কৰিবৰ কাৰণে, আৰু সেই লণ্ড্ৰীখনত মানে আজি মালিকজন নাছিলে, সেইকাৰণে বেলেগ এখন লণ্ড্ৰীলৈ যাবলগীয়া হ'ল। আৰু তাতো সেই একে আজি মানুহ নাছিলে, দেওবাৰ কাৰণে আজি হয়তো বন্ধ থাকে নেকি, মোৰ সম্ভৱ। অৱশেষত পালোঁ যেনিবা, আধা ঘণ্টামান ৰখিবলগীয়া হ'ল। আৰু এতিয়া সময় হৈ গ'ল প্ৰায় 2টা বাজি গ'ল। খাই মেলি ল'লোঁ, টিফিন খোৱা নাছিলোঁ, ৰাতিপুৱা আৰম্ভ কৰিম বুলি ভাবিছোঁ, কিন্তু দেৰি হৈ গ'ল। কাম আৰম্ভ কৰা দেৰি হ'ল আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰা দেৰি হৈ গ'ল। তো আজি আপোনালোকক দেখুৱাম যে আৰ্থিং কৰোঁতে কি বস্তু আমাৰ প্ৰয়োজন হয় আৰু কি বস্তু কি কাৰণে প্ৰয়োজন হয়, সেইখিনি গোটেইখিনি কৈ যাম। আৰু তাৰ আগতে ভাবিছোঁ আৰ্থিংটো আৰু কি বস্তু প্ৰয়োজন হয় সেইখিনি মই বাৰু আপোনালোকক এতিয়া দেখুৱাই ল'ম, আৰু কি কাৰণে ব্যৱহাৰ কৰা হয় সেইখিনি বস্তু আপোনাক ভিডিঅ'টো শেষত ক'ম। আৰু তাৰ আগতে আমি আপোনালোকক বস্তুখিনি দেখুৱাই ল'ম, আৰু তাৰপিছতে আৰ্থিংটো কিদৰে কৰা হয় সেইখিনি গোটেইখিনি দেখুৱাম। আৰু আৰ্থিংটো কৰোঁতে প্ৰথম বস্তু আপোনালোকে এটা গাঁত কৰি ল'ব লাগিব। আমি 5 ফুটৰ গাঁত এটা কৰিছোঁ। 5 ফুট মানে 4.5 ফুটৰ পৰা 5 ফুটত ল'ব পাৰে। আৰু বহলটো প্ৰায় আপোনাৰ ধৰি লওক, আমি এতিয়া 2 ফুটকৈ লৈছোঁ, 2 স্কুৱাৰ ফুটত লৈছোঁ। আৰু আপোনাৰ দটো আছে 5 ফুট, আৰু এডাল আমি 4.5 ফুটৰ দেখিছে আপোনালোকে 1 ইঞ্চি GI পাইপ লৈছোঁ। আৰু GI পাইপডালত এই ধৰণে ফুটা কৰি লৈছোঁ, যাতে আমি ইয়াত এটা ব্ৰাছ বলটো লগাব পাৰোঁ। ব্ৰাছ বলটো বাৰু আপোনালোকক দেখুৱাই আছোঁ। আৰু তাৰ লগতে এখন আমি ব্ৰাছৰ প্লেট লৈছোঁ। এই প্লেটখনত 3টা ফুটা কৰি লৈছোঁ, যাতে আমি ব্ৰাছৰ তাঁৰডাল পাৰ কৰিব পাৰোঁ ধুনীয়াকৈ পকাবৰ কাৰণে। সেইখিনি বাৰু আপোনালোকক দেখুৱাই আছোঁ। এখন ব্ৰাছৰ প্লেট। আৰু ইয়াত আৰু প্ৰয়োজনীয় বস্তু আছে, সেইখিনি নিমখ দেখিছে, আমি নিমখৰ 1 কেজি পেকেট 10টা লৈছোঁ। আৰু ইয়াত আছে আপোনাৰ কয়লা। আপোনালোকক আগতে কৈছোঁ যে কয়লাৰ প্ৰয়োজন। কয়লা মানে এইটো খৰিৰ কয়লা হয়, এঙাৰ জাকৈ। আৰু পানী লাগিব এইদৰে। তো বস্তু এইখিনি, আৰু ব্ৰাছ বলটো আছে ইয়াত, ব্ৰাছ বলটোকেইটা লগাব লাগিব। আৰু এটা দৰকাৰী বস্তু, এডাল তাঁৰ। এডাল আপোনাৰ কপাৰৰ তাঁৰ হয়, আপোনাৰ 6 mm হয়। এডাল লৈছোঁ আমি 6 মিটাৰ লৈছোঁ, কিয়নো যিডোখৰ জেগাত আমি আৰ্থিং গাঁতটো কৰিছোঁ তাৰ পৰা অলপ দূৰ আছে, সেইবাবে দূৰলৈকে নিব লাগিব। সেইটো কাৰণে আমি অলপ দীঘলকৈ লৈছোঁ। আৰু এতিয়া আপোনালোকে দেখিছে এইদৰে আমাৰ আৰ্থিং প্লেটখন GI পাইপডালৰ লগত কানেক্ট হৈ গ'ল। আৰু এতিয়া আমি হাতত ভৰাই দিম এইদৰে। আৰু ফাইনেলি আমাৰ আৰ্থিঙৰ কাম বৰ্তমান শেষ হৈ গ'ল। আৰু আপোনালোকে দেখিলে যে আৰ্থিং কি ধৰণে কৰা হয়। আৰু মই আপোনালোকক আগতে কৈছিলোঁ যে আৰ্থিঙত কি বস্তু প্ৰয়োজন হয়, আৰু সেই প্ৰয়োজন হোৱা বস্তুবিলাক কি কাৰণে প্ৰয়োজন হয় সেইখিনি কোৱা নাছিলোঁ। আৰু আৰ্থিঙত প্ৰয়োজন হোৱা এই নিমখ, কয়লা এইখিনি কিয় ব্যৱহাৰ কৰা হয় এইখিনি মই আপোনালোকক কোৱা নাছিলোঁ, আৰু এইখিনি মই এতিয়া আপোনালোকক ক'ম বুলি ভাবিছোঁ। মই বিশেষ আপোনালোকক দীঘলকৈ বুজাবলৈ নাযাওঁ বাৰু, ছুটিকৈ বুজাই থ'ম। আৰু আপোনালোকে সকলোৱে জানে যে আৰ্থিং কি কাৰণে ব্যৱহাৰ কৰা যায়। আপোনালোকে জানে যে আৰ্থিং শ্বৰ্ট চাৰ্কিটৰ পৰা বাচিবৰ কাৰণে আৰ্থিংটো কৰা হয়। আৰু সেই আৰ্থিংটো কয়লা এইকাৰণে কয়লা মানে কি হ'ল, আমাৰ যিটো খৰি এঙাৰ, সেইটো এঙাৰ আমি ব্যৱহাৰ কৰোঁ। আৰু খৰি সহজে আপোনাৰ এঙাৰ বিদ্যুৎ পৰিবাহী, আৰু বিদ্যুৎ পৰিবাহী হোৱাৰ বাবে আপোনাৰ যেতিয়া কোনো এটা বস্তু শ্বৰ্ট চাৰ্কিট হয়, আৰু সেই শ্বৰ্ট চাৰ্কিটৰ ফলত যাতে কাৰেণ্টটো চিধাই মাটিলৈ মানে
অতি সোনকালে যাব পাৰে ইয়াত আপোনাৰ বেলেগ বস্তু ব্যৱহাৰ কৰিব যেনে আপোনাৰ এতিয়া লো এলুমিনিয়াম এইবিলাকো ব্যৱহাৰ কৰিব পাৰে আৰু এইবিলাক ব্যৱহাৰ কৰা হৈছে বাৰু কাৰণ পাইপডালটো লোহৰে হয় কিন্তু কাৰ্বনটো এইটো কাৰণে ব্যৱহাৰ কৰা হয় কিয়নো কাৰ্বনটো খুব কম দামত পোৱা যায় আৰু পটকলে আপোনাৰ বেয়া হোৱাটো চান্স নাথাকে কাৰণ এতিয়া আপোনাৰ ধৰি লওক যদি লোহাৰ বস্তু দিয়া হয় বা তামৰ বস্তু আমি ব্যৱহাৰ কৰিছোঁ সেইখিনি বস্তু ধৰি লওক আপোনাৰ পটকলে বেয়া হ'ব আৰু তাত মানে আপোনাৰ দামটো বেছি হৈ যায় কিন্তু এঙাৰটো খুব কম মূল্যত পোৱা যায় আপোনাৰ কিছুমান অঞ্চলত বাৰু ফ্ৰীকৈ পোৱা যায় কিন্তু ঘৰতে এঙাৰ বহুত থাকে ইয়াত বাৰু টাউনত কাৰণে এঙাৰটো খুব মানে কিনিবলগীয়া হৈছে আৰু সেইদৰে আপোনাৰ নিমখটো ইউজ কৰা হয় নিমখটো ইউজ কৰিলে কি হয় আপোনাৰ জেগাডোখৰ ডেম্প হৈ থাকে মানে সেমেকি থাকে জেগাডোখৰ আৰু সেমেকা বস্তুত আপোনালোকে সকলোৱে জানে যে সেমেকা বস্তুত মানে কাৰেণ্টৰ ফ্ল'টো বেছি ভাল হয় আৰু সেইবাবে এঙাৰটো ইউজ কৰা হয় যাতে আৰ্থিং থকা জেগাডোখৰ ডেম্প হৈ থাকে সেইবাবে নিমখটো ব্যৱহাৰ কৰা হয় আৰু ইমানখিনিয়ে আৰু এটা কথা কওঁ যে আপোনালোকে আৰু এটা বস্তু দেখিলে যে আমি প্লেটখন মানে আপোনাৰ পেলাই পিনে দিছোঁ এনেকৈ সমান কৰি পিনে দিছোঁ মাটিত আৰু কিছুমান এনেকৈ থিয়কৈ দিয়ে থিয়কৈ দিলেও হয় আৰু সেইটো কয় যে থিয়কৈ দিলে মানে কি হয় বুলি কয় যে প্লেটখন বেছি দিন যায় বুলি কয় কিন্তু মোৰ মতে একেই হয় কাৰণ মাটিত তলত থকাৰ পিছত সেইটো মানে আপোনাৰ যদি মামৰ লাগিব হয় আৰু খুব সম্ভৱ মই আজিলৈকে এইটো মানে মোৰ 8-9 বছৰ হৈ গ'ল ইলেক্ট্ৰিকেল কাম কৰা বা আৰ্থিং কৰি আহিছোঁ আৰু আজিলৈকে সেইটো কমপ্লেইন পোৱা নাই যে আৰ্থিংটো মানে বেয়া হৈছে বুলি তো মোৰ সম্ভৱ প্লেটখন থিয়কৈ দিলেও হয় বাৰু পথালিকৈ দিলেও হয় কিছুমানে হয়তো ক'ব পাৰে এতিয়া যে আৰ্থিঙৰ প্লেটখন থিয়কৈ দিলে ভাল হয় মোৰ মতে আপোনাৰ দুয়োটাই একে সমানে লাষ্টিং কৰিব ধৰি লওক আপোনাৰ আৰু মোৰ মতেতো এনেকৈ দিলে ভাল হয় তো সেয়া আছিল আজি ভিডিঅ'টো যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে বা কিবা এটা যদি শিকিব পালে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এনেধৰণৰ ভিডিঅ' আহি থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক এটা কৰি দিব আৰু যদি কিবা ভুল হৈছে কমেণ্ট কৰি নিশ্চয় জনাই দিব যাতে মই শুধৰাই ল'ব পাৰোঁ তো আজিলৈ এৰিলোঁ ধন্যবাদ নতুন এটি ভিডিঅ'ত লগ পাম